হেল্ল' নমস্কাৰ মোৰ মানে সাইটিকা হৈছিল এনেকুৱা এইখিনিৰ পৰা মানে গোটেই ভৰিলৈকে হৈছিলে আৰু আঁঠুৰ বিষ হৈছিলে কি অসুবিধা হৈছিলে তাৰ কাৰণে খোজ কাঢ়িব পৰা নাছিলোঁ পেন আৱেজ চেণ্টাৰত আপুনি সেইখিনি কেনেকুৱা পালে কিমান পাৰ্চেণ্ট ৰিলিফ পালে আপুনি বহুতখিনি আৰাম পাইছোঁ আজি 4 দিনত ছাৰৰ ট্ৰিটমেণ্টটো ভালে মই ইয়াত আহি বহুতখিনি ভাল পাইছোঁ